হ্যালো এন্ড ওয়েলকাম টু এ এম গাইড আসাম দিসপুর ল কলেজত যন্ডিডেট এবার এলএল বি নাইবা বিএলএল বি এডমিশন লোব বিচাৰিছে ইয়ার অনলাইন এপ্লিকেশনটা অলরেডি আরম্ভ হয়েছে কেন এপ্লাই করবেন ডকুমেন্টস কি কি লাগবে এডমিশন ফিজ কি আর এন্ট্রেন্স কি টাইপর কুয়েশন ভিডিঅত আজ কৰি যাম করে যার্স্ট অফ অল দেশপুর ল কলেজত এডমিশন লব হলে ইয়ার যে অফিসিয়াল ওয়েবসাইট ই আপনার আবার লাগিব গুগলত ছাৰ্চ কৰি দিলে তেজপুৰ ল কলেজ বুলি চাৰ্চ কৰিলে ইয়াৰ ৱেবছাইটটো আহি যাব ইয়াতে দেশপুৰ ল কলেজ ডট অ' আৰ জি এইটো ৱেবছাইটত আপুনি আহি যদি মোবাইলত কৰি আছে আপুনি ডেস্কটপ চাইটটো অ'পেন কৰি ল'ব ডেস্কটপ ছাইট ইয়াতে অ'পেন কৰিলে আপুনি ওপৰত এটা অপশ্যন দেখা পাব অনলাইন এডমিশ্যন প'ৰ্টেল অনলাইন এডমিশ্যন প'ৰ্টেলত ইয়াতে ক্লিক কৰি দিব আপুনি ইয়াতে ক্লিক কৰিলে এটা আছে লগ ইন আৰু এটা আছে নিউ ৰেজিষ্ট্ৰেশ্যন ইয়াতে আছে ৱেলকাম টু দিছপুৰ ল কলেজ এডমিশ্যন প'ৰ্টেল ইয়াতে আপুনি চাওক দিয়া আছে এল এল বি এল এল বি ফাৰ্ষ্ট ছেমিষ্টাৰ এডমিশ্যন উইল বি অন ফাৰ্ষ্ট কাম ফাৰ্ষ্ট চাৰ বেচিছ এইটো এজ ৱেল এজ মেৰিট বেচিছ ইউ আৰ ৰিকুৱাৰ্ড টু কমপ্লিট দ্য পে'মেণ্ট প্ৰচেছ এজ দ্য আৰ্লিয়েষ্ট এণ্ড বিফৰ অল দ্য চিটছ আৰ ফিল আপ যিটো আপোনাৰ এই এল এল বি বা বি এল এল বি এডমিশ্যন হ'ব এইটো যিয়ে ফাৰ্ষ্টত আহিব তেওঁ ফাৰ্ষ্ট এডমিশ্যন পাব মেৰিট বেচিছত এণ্ট্ৰেন্স এটা হ'ব অনলাইন তো এনেকৈ মেৰিট বেচিছত আপুনি মানে এডমিশ্যনটো পাব ইয়াতে দি আছে তলফালে আপুনি চাওক অনলাইন ফৰ্ম ফিল আপ ফৰ বি এল এল বি ফাৰ্ষ্ট ছেমিষ্টাৰ ফ্ৰম ইয়াতে আপোনাৰ একৈছ মে'ৰ পৰা একদম ত্ৰিছ জুনলৈকে আছে বি এ এল এল বি ফাৰ্ষ্ট চেমাৰ যিটো অনলাইন এপ্লিকেশ্যন ফৰ্ম সেইটো আপোনাৰ একৈছ মে'ৰ পৰা ত্ৰিছ জুনলৈকে আছে আৰু এল এল বি অনলাইন এপ্লিকেশ্যনটো আপুনি একৈছ জুন পৰা একৈছ মে'ৰ পৰা ত্ৰিছ জুনলৈকে আছে ত' ইয়াৰ অনলাইন এপ্লিকেশ্যনৰ ডেটটো ছেম হ'ব দিছপুৰ ল কলেজত অনলাইন এপ্লাই কৰাৰ পিছত এণ্ট্ৰেন্সটো অনলাইনে হয় ত' আপুনি ইয়াতে মানে অনলাইন এপ্লাই কৰিব হ'লে ফাৰ্ষ্ট অফ অল ওপৰত ৰেড গাইডলাইনছ বা লেটছ লগ ইন ইয়াতে ৰেড গাইডলাইনছত আপুনি ফাৰ্ষ্টত ক্লিক কৰি দিলে গাইডলাইন যিখিনি আছে ইয়াত আপুনি ভালকৈ পঢ়ি ল'ব লাগিব কি কি ডকুমেণ্টছ লাগিব ইয়াতে যদি চাওক ডকুমেণ্টছখিনি আপোনাৰ কি ভেলিড মোবাইল নম্বৰ এটা লাগিব ইমেইল আই ডি লাগিব ইয়াৰ পিছত আপোনাৰ কি কৈছে ফাইভ হাণ্ড্ৰেড এটা ইয়াতে অনলাইন এপ্লিকেশ্যনৰ ফিজটো দিব লাগিব নেক্সট আপুনি ইয়াতে প্ৰচেচিং ফি যদি চাই প্ৰচেচিং ফি অনলাইন এপ্লিকেশ্যনৰ ফি ফাইভ হাণ্ড্ৰেড আৰু এডমিশ্যন ফিজ এইবাৰ কিন্তু বহুত বাঢ়িছে বেলেগ ইয়াৰ এইটিন থাউজেণ্ড হয় এইবাৰ বি এল এল বি আৰু এল এল বি দুইটাৰ কাৰণেই ফিজটো কিমান চাৰে একৈছ হাজাৰ টুৱেণ্টি ওৱান থাউজেণ্ড ফাইভ হাণ্ড্ৰেড এইটো ইউনিভাৰ্চিটিতকৈ বহুত বেছি হয় ত' তেজপুৰ ল কলেজৰ এডমিশ্যন ফিজ বি এল এল বি এল এল বি দুই এটাৰ কাৰণে একৈছ হাজাৰ পাঁচশ টকা এতিয়া আপুনি এপ্লাই কৰাৰ কাৰণে ইয়াতে ওপৰত যিটো আছে নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব লাগিব নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে আপোনাৰ চাব পাৰিব টেন ডিজিট মোবাইল নম্বৰ আৰু ইমেইল আইডি ত' ইয়াতে আপুনি মোবাইল নম্বৰ আৰু ইমেইল আই ডিটো দি লগ ইন কৰিব লাগিব চ' মই এতিয়া দি আছোঁ ত' ইয়াতে মই মোবাইল নম্বৰ আৰু ইমেইল আইডিটো দিছোঁ এনেই তো দিয়াৰ পিছত চেণ্ড অ' টি পি এটা অপশ্যন যাব ত' অ' টি পিত আপুনি ক্লিক কৰি দিব ইয়াতে ইমেইল আই ডিটো অলৰেডি ৰেজিষ্টাৰ কৰা আছে কাৰণ মই বেলেগ ইমেইল আইডিত দিব লাগিব তো চেণ্ড অ' টি পিত ক্লিক কৰি দিলে আপোনাৰ ইয়াতে অ' টি পিটো আহি যাব মোবাইলত ত' মই অ' টি পিটো দি দিছোঁ এতিয়া আপুনি ভেৰিফাই অ' টি পিত ক্লিক কৰি দিব ভেৰিফাই অ' টি পি ক্লিক কৰি দিলে এইটো কি হ'ব ভেৰিফাই হৈছে এতিয়া আপুনি কি ফোন নেম আৰু পাছৱৰ্ডটো দি একাউণ্ট ক্ৰিয়েট কৰিব লাগিব ত' মই ফোন নেম ইয়াতে দি আছোঁ আৰু পাছৱৰ্ডটো দি আছোঁ মই ফুল নেম আৰু কিবা এটা পাছৱৰ্ড দিছোঁ দি ইয়াতে ক্ৰিয়েট একাউণ্টত এতিয়া ক্লিক কৰি দিম একাউণ্টটো এতিয়া মোৰ ক্ৰিয়েট হৈ যাব এইটো ফাৰ্ষ্ট ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ প্ৰচেছটো অলপ লেংদি হ'ব পাৰে বাট আপুনি এইটো কৰিবই লাগিব এইটো হ'ল একাউণ্ট ক্ৰিয়েটেড ছাকচেছফুলি এতিয়া ক্লিক হেয়াৰ টু লগ ইন আপুনি এতিয়া লগ ইনত আপোনাৰ ইমেইল এড্ৰেছ পাছৱৰ্ড এইটো দিব লাগিব এইটো দি লগ ইনত মাৰি দিব লগ ইনটো হৈ যাব ইমেইল এড্ৰেছটো মই বেলেগ দিছিলোঁ কাৰণ এইটো হোৱা নাই মই ইমেইল এড্ৰেছটো বেলেগ দিম এতিয়া মই ইমেইল এড্ৰেছৰ পাছৱৰ্ডটো দিছোঁ এতিয়া লগ ইনত ক্লিক কৰি দিম লগ ইনত ক্লিক কৰিলে চাওক মোৰ ফুল প্ৰফাইল এতিয়া ইয়াতে আহি যাব ইয়াতে এপ্লাই ফৰ নিউ এডমিশ্যন অ'কে ইয়াতে ক্ৰিয়েটৰ নিউ একাউণ্ট ইয়াতে আহি গ'ল মই অলৰেডি একাউণ্টটো ইয়াতে ক্ৰিয়েট কৰিছোঁ এতিয়া আপুনি এপ্লাই ফৰ নিউ এডমিশ্যনত ক্লিক কৰি দিব লাগিব ইয়াতে ক্লিক কৰি দিলে ফুল ডিটেইলছ এতিয়া ইয়াতে দিব লাগিব ইয়াত দিব লাগিব চ' ফাৰ্ষ্ট অফ অল আপোনাক ইয়াতে কৈছে এপ্লাইং ডিটেইলছ কিহৰ কাৰণে এপ্লাইটো কৰি আছে চিলেক্ট ক'ৰ্চ কোনটো কৰ্চ আপুনি ইয়াতে ল'ব চ' ফৰ এক্সাম্পল মই বি এল এল বি ল'ম তো মই বি এল এল বি ক্লিক কৰি দিলোঁ মিডিয়াম টু ইংলিছো হ'ব ইয়াতে এল এল এমৰ কাৰণেহে জিঅ' চিৰিয়েল নাম্বাৰ লাগিব বাকী নালাগে এতিয়া ডকুমেণ্টছৰ ভিতৰত ফাৰ্ষ্ট অফ অল পাছপৰ্ট চাইজ ফটো লাগিব আৰু ছিগনেচাৰটো লাগিব নেক্সট আহিব ষ্টুডেণ্টছ ফাৰ্ষ্ট নেম মিডল নেম লাষ্ট নেম ফাদাৰ্ছ নেম লাগিব আৰু ফাদাৰ্ছ অকুপেশ্যন দেউতাকৰ অকুপেচন কি হয় ফাদাৰ্ছ কণ্টেক্ট নাম্বাৰ মাদাৰ্ছ নেম লাগিব মাকৰ অকুপেশ্যন আৰু কণ্টেক্ট নাম্বাৰ তাৰপিছত আপুনি লোকেল গাৰ্জেনটো নিজৰ ফাদাৰৰ নামে দিব পাৰে বা ইয়াতে যদি কোনোবা আছে তাৰ অকুপেশ্যন আৰু কণ্টেক্ট নেক্সট আহিব পাৰ্চনেল ডিটেইলছটো লাগিব পাৰ্চনেল ডিটেইলছত ইয়াতে ডেট অফ বাৰ্থ লাগিব জেণ্ডাৰ ৰিলিজন আইডেণ্টিফিকেশ্যন মাৰ্ক যদি কিবা আছে দি দিব কাষ্ট তাৰপিছত ই ডব্লিউ এফ হয়নে নহয় ইকনমিক উইকাৰ ছেকশ্যনত হ'লে য়েছ আৰু বি পি এল হ'লে য়েছ নহ'লে ন' ব্লাড গ্ৰুপটো দিব লাগিব ফেমিলি ইনকাম কিমান হয় তাৰপিছত কৈছে আৰু ষ্টুডেণ্ট অফ এনি আদাৰ ফুল টাইম ক'ৰ্চ যদি য়েছ তেতিয়াহ'লে এডমিশ্যন নহ'ব ন' মাৰিব লাগিব আৰু ইয়াৰ্ভিচ হোল্ডাৰ যদি আপুনি চাৰ্ভিছ হোল্ডাৰ হয় এন অ' চি দিব লাগিব নেক্সট আছে যদি আপোনাৰ পি ডাব্লিউ ডি চাৰ্টিফিকেট আছে তেতিয়াহ'লে আপোনাৰ এইটো আপলোড দিব লাগিব ই ডাব্লিউ আৰ চাৰ্টিফিকেট থাকিলে আপলোড বা যদি বি পি এলৰ হয় ইনকাম চাৰ্টিফিকেটটো আপলোড দিব লাগিব নেক্সট হৈছে আপোনাৰ এড্ৰেছ এণ্ড কমিউনিকেশ্যন ডিটেইলছ এড্ৰেছ আৰু কমিউনিকেশ্যনত ফাৰ্ষ্ট অফ অল আপোনাৰ এড্ৰেছ ওৱান ভিলেজ লাগিব প'ষ্ট অফিচ পুলিচ ষ্টেচন ডিষ্ট্ৰিক্ট এৰিয়া পিনক'ড আৰু ষ্টেট যদি আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছটো ইয়াৰ নিচিনাই হয় চেম এছ ৰেচিডেঞ্চিয়েল এড্ৰেছ ইয়াতে ক্লিক কৰি দিব দুয়োটা একে হৈ যাব লাষ্টত কৈছে আপোনাৰ কণ্টেক্ট নম্বৰত প্ৰাইমেৰী কণ্টেক্ট তাৰপিছত হোৱাটছআপ কণ্টেক্ট আৰু ইমেইল আইডি নেক্সট আপোনাৰ টেন প্লাছ টুৰ যিটো ডিটেইলছ আছে গোটেইখিনি ইয়াতে দিব লাগিব কোনটো এক্সাম আপুনি দিছিলে একজামটো ইয়াতে লিখিব লাগিব এক্সাম নেম হায়াৰ ছেকেণ্ডেৰী এক্সাম দিছিলে আপুনি ত' টেন প্লাছ টু বৰ্ড নেম দিব লাগিব ইয়াতে কোনটো ব'ৰ্ডৰ পৰা যদি আপুনি চিবিএছৰ হয় আই চি এছ ইটো ব'ৰ্ডৰ নাম দিব নেক্সট আহিব কোনটো কলেজৰ পৰা হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছিল ইনষ্টিটিউচন নাম ক্লাছ টুৱেলভৰ ৰ'ল নম্বৰ আৰু কোনটো ইয়াৰত পাছ কৰিছিল ছাবজেক্ট কি কি আছিলে ইয়াতে প্লাছত মাৰি দিলে আহি যাব ট'টেল মাৰ্ক আছিলে ইয়াতে কিমান ফাইভ হাণ্ড্ৰেড পাইছিলে কিমান সেইটো দিব লাগিব তো ট'টেল কিমান পাইছে আৰু পাৰ্চেণ্টেজটো কিমান হয় ডিভিজনটো ইয়াতে লিখি দিব লাগিব তাৰপিছত আপোনাৰ মাৰ্কশ্বিটটো আপলোড দিব লাগিব বি এল এল বিৰখিনি এডমিট কাৰ্ড ৰেজিষ্ট্ৰেশ্যন আৰু পাষ্ট চাৰ্টিফিকেট এই চাৰিটা আপলোড দিয়াৰ পিছত আপোনাৰ কোৱালিফিকেশ্যনটো ইয়াতে এড কৰি দিব এড কোৱালিফিকেশ্যন এড কোৱালিফিকেশ্যনত মাৰি দিব আপুনি এড কোৱালিফিকেশ্যনত আপুনি মৰাৰ পিছত আপোনাৰ কি কোৱালিফিকেশ্যনটো এড হৈ যাব তাৰপিছত আপুনি লাষ্টত ইয়াতে আই ডিক্লেয়াৰ দেট আই শ্বেল বি এভাইড বাই দ্য ৰোলচ ইয়াতে ক্লিক কৰি আপুনি চাবমিট এপ্লিকেশ্যনত মাৰি দিব তো ছাবমিট এপ্লিকেশ্যনত ক্লিক কৰাৰ পিছত আপোনাৰ ফাইভ হাণ্ড্ৰেড এটা পে'মেণ্ট কৰিব লাগিব ফাইভ হাণ্ড্ৰেড এটা পে'মেণ্টটো কৰিব লাগিব এইটো পে'মেণ্টৰ পিছত আপোনাৰ যিটো এপ্লিকেশ্যন আইডি আৰু পাছৱৰ্ড আপোনাৰ মোবাইলত এটা মেছেজ আহি যাব ছাকচেছফুল ৰেজিষ্ট্ৰেশ্যন আৰু পে'মেণ্টৰ যিটো ৰিচিপ্ট সেই ৰিচিপ্টটো ওলাব ত' আপুনি এনেকৈ এপ্লাই কৰিব এপ্লাই কৰাৰ পিছত এপ্লাই কৰাৰ পিছত কি হ'ব আপোনাৰ মানে যিটো এণ্ট্ৰেন্স হয় অনলাইন হ'ব যিটো ইমেইল আইডি আপুনি দিব শুদ্ধ ইমেইল আই ডি দিব লাগিব ইয়াতে ইমেইল আইডিটোত আপোনাৰ কি এটা মেছেজ আহিব তাতে অনলাইন যিটো এণ্ট্ৰেন্স হ'ব এনট্ৰেন্সৰ লিংকটো দিয়া হ'ব ত' সেইটো লিংক আপুনি ক্লিক কৰি তাতে এণ্ট্ৰেন্সটো দিব লাগিব এণ্ট্ৰেন্সত যদি পাছ কৰে আপুনি ইয়াতে ডাইৰেক্ট এডমিশ্যন হ'ব যিয়ে প্ৰথমে আহিব তাৰ এডমিশ্যনটো হ'ব ইয়াতে মেৰিট বেচিছত ত' যদি আপুনি ছিটটো শেষ হোৱাৰ পিছত আহে তেতিয়াতো নহ'ব জুনৰ ত্ৰিছ তাৰিখ লাষ্ট ডে'ট হয় অনলাইন এপ্লিকেশ্যনৰ তো জুন মাহৰ এইটো মাহৰে ত্ৰিছ তাৰিখৰ আগতে এপ্লাইটো কৰি আপুনি শেষ কৰিব লাগিব ত' আজি এইটো ভিডিঅ'ত মই অনলাইন এপ্লিকেশ্যনৰ ফুল প্ৰচেছ দেখাই দিলোঁ যদি কিবা ডাউট থাকে মোক কমেণ্ট কৰি জনাই দিব অনলাইন এপ্লাই কৰাৰ যিটো লিংক হয় মই ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম তাতে আপুনি ডাউনলোড কৰিব পাৰিব তাতে আপুনি ক্লিক কৰি এপ্লাইটো কৰিব পাৰিব ত' আপুনি লিংকটোত গৈ ক্লিক কৰক আৰু কিবা যদি ডাউট আছে মোক কমেণ্ট কৰিব এইটো ভিডিঅ' মই আজি সমাপ্ত কৰিছোঁ অসমৰ যিকোনো ল' কলেজৰ আপডেট পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যিমান ফ্ৰেণ্ডছ আছে তেওঁলোকৰ লগতে শ্বেয়াৰ কৰিব যদি আপুনি দিছপুৰ ল কলেজত এপ্লাই কৰিছে নাইবা বেলেগ ল' কলেজত এপ্লাই কৰে ত' এণ্ট্ৰেন্সৰ কাৰণে যি যি কুৱেশ্যনছ আহে সেই কুৱেশ্যনবিলাক মই মোৰ ক্লাছত ডিচকাছ কৰিম ফুল চিলেবাছ কভাৰ কৰি মই কোচিং ক্লাছ আৰম্ভ কৰিছোঁ এইটো দুমাহৰ কাৰণে ক্লাছ হ'ব এণ্ট্ৰেন্সৰ আগলৈকে ত' তাতে ফিজটো হ'ব টুৱেণ্টি ফাইভ হাণ্ড্ৰেড যদি আপুনি এনট্ৰেন্স ক্লা এণ্ট্ৰেন্সৰ কাৰণে এইটো ক্লাছ কৰে তো মোৰ পাৰ্চনেল নাম্বাৰটো মই ডেছক্ৰিপশ্যনত দিম তাতে আপুনি কণ্টেক্টটো মোক কৰি ল'ব তো আজি এই ভিডিও মই ইমানতে সমাপ্ত করে কিবা ডাউট থাকিলে কমেন্ট করে দিব থ্যাংক ইউ সো মাচ ফর ওয়াচিং দ্য ভিডিও হ্যাভ এ গ্রেট ডে